Hello everyone, welcome to my YouTube channel Dimpi'S Dishes. Dimpi'S Dishes or Anachar recipe video le apnalu sokoluke punorbar swagatam janaisu. Aji hoise Sunday aru Sunday sokolure ghorote kiba na hoy kiba ta special banaisi. Moru aji asile local chicken tu moi okonman aji alob belekke banaisilu. Ji sokole teneke recipe tu try korisu nai, nishchoy ebar try korisabo mur bishwas apnaluke khai bhal pabo. Aru chicken or logot aru kiba kibi banaisilu tar sobore moi okoman clips rakhi thoisu dhie kiba kibi nohoy tothapiu jiu banaisilu moi okoman clips rakhi thoisu aha koru ajir video tu apnaloke sai bhal pabo jena hole ajir video tu hol Sunday lunchot moi aji ki banai khalu ahokson chau tena hole ajir video tu aru ji hokol mor channel of notun dorhok please mor channel tu ebar subscribe kori thoi jabole na pahoribo video tu suar hekot আৰু এটা লাইক কৰিবলৈ নাপাহৰিব ভিডিওটো ভাল লাগিলে শেয়ার কৰিব আৰু কাখতে থকা বেল আইকনটো হিট কৰি অল কৰি দিব যাতে মোৰ আহিবলগীয়া সকলোবোৰ ভিডিওৰ লগত আপোনালোক নোটিফাই হৈ থাকে চেনেলে আহক আজিৰ এই ভিডিওটো আৰম্ভ কৰো আমাৰ অসমীয়া খাদ্যৰ সদায় আৰম্ভনীতি কৰা হয় খাৰেৰে আৰু হেইভাৱে মই চিকেনৰ ৰেচিপিটো দেখুৱাৰ আগতে আজি মই দুপৰীয়া সাজৰ খাৰৰ ৰেচিপিটো আগতে দেখুৱাইলো মানে মই কেনেকৈ বনাইছো হেৰো দেখুৱাও ইয়া মই কুটা পিয়াজ অকণমান অমিতা অলমান আদা নহৰু ইয়া খাৰ আৰু অকণমান মই বুট মগু তিয়াই থৈছিলোঁ আৰু ইয়া নিমখ প্ৰথমতে এটা কুকাৰত মই দিছো মিঠাতেল মিঠাতেল দিয়াৰ পাছত মই ইয়াতে দিছো অকণমান গুটা জিৰা এয়া গুটা জিরা এড কৰিছো তাত মই দি দিম তেজপাত ইয়া তেজপাত দিলু আৰু তাৰ পাছতে মই এড কৰি দিছো আদা নহৰু আৰু পিয়াজ এখিনি মই অকণমান সময় ভাজি লম ভাজি লোৱাৰ পাছত মই ইয়াত এড কৰি দিম অমিতাখিনি প্রথমতে এয়া মই অকণমান নিমখ দি লৈছো নিমখ দিয়ার পাছত এয়া মই অকণমান অমিতা কেঁচা অমিতা কুটি লৈছিলো হে অমিতা দিছো আৰু এয়া মই বুটমগুখিনি দিছো মই জিমান তিয়াইছিলো গুটেখিনি নাই দিয়া মই দুজনৰ জুখাইৰে বনাইছিলো এয়া বুটমগুখিনি দি পলাই মই ভালকে ভাজি লৈছো আৰু যেহেতু ইয়া খাৰ বনাইছো হালধি এড কৰা নাই আৰু এতিয়া মই এখিনি অকণমান ভাজি হোৱাৰ পাছত ইয়াত মই দি দিম আমাৰ কলখাৰখিনি খাৰ খাই কাৰ ভাল লাগে জনাবচোন বহুতৰে প্ৰিয় বহুতে ভালেই পায় আমাৰ অসমীয়া মানুহৰ মেইন খাদ্যই হ'ল খাৰ যিহেতু কি আমি খাৰ খোৱা অসমীয়া আৰু মোৰো এই খাৰবিধ বিৰাটেই প্ৰিয় এয়া মই খাৰখিনি এড কৰিলোঁ এড কৰি পেলাই ইয়াত মই অকণমান পানী দিলোঁ পানী দি পেলাই মই এইখিনি হুইচেল মাৰি দিম এয়া হুইচেল মৰাৰ পাছত এয়া চক মই হুইচেল খুলিলোঁ খোলাৰ পাছত মই ইয়াত কেঁচা জলকীয়াও ফালি দিছিলোঁ মই সেইটো দেখুৱাবলৈ থাকি গ'ল তাৰপাছতে মই ইয়াত কেঁচা ধনিয়া দিলোঁ ধনিয়া দি পেলাই ওপৰত দিছোঁ কেঁচা মিঠাতেল যিটো বহুত ইম্পৰ্টেণ্ট আৰু এয়া মোৰ সুন্দৰ খাৰ একদম ৰেডি হৈ গ'ল আৰু সঁচাকৈ খাৰকণ খাবলৈ বিৰাট ধুনীয়া হৈছিলে আৰু এতিয়া আহি গ'লোঁ চিকেনৰ ৰেচিপিটোলৈ চিকেনটো মই আজি বনাইছোঁ লোকেল চিকেন মই প্ৰথমতে চিকেনটো বনোৱাৰ আগতে এনেধৰণে এডাল শলাত মই পিয়াঁজ আদা নহৰু জলকীয়া আৰু বিলাহী এইখিনি এনেকৈ এই শলাডালত লগাই লৈছোঁ আৰু শলাডালত লগাইছোঁ মানে গম পাইছে চাগে এতিয়া মই কি কৰিম এইখিনি মই এতিয়া পুৰি ল'ম এয়া চাওক মই এনেধৰণে গেছত পুৰি লৈছোঁ এইখিনি আৰু বহুত বেছি পুৰি নেপেলাব মানে ছাইডটো আমাৰ ধুনীয়াকৈ অকণমান ক'লা ক'লা হ'লেই আমাৰ হৈ যাব বহুত বেছি দেৰাই নেপেলাব আৰু মোৰ এবাৰতে গোটেইখিনি নুজুৰিলে কাৰণে মই নহৰু আৰু জলকীয়াখিনি পিছত পুৰিম আপোনালোকে ইয়াত আদাও এড কৰিব পাৰে কিন্তু মই কিবা এটা কাৰণত মই আদা দিয়া নাই এয়া চাওক মই ইমানটো ষ্টেজলৈকে পুৰিছোঁ পুৰি পেলাই এতিয়া মই ঠিক তেনেধৰণে জলকীয়া আৰু নহৰুখিনিও পুৰি ল'ম এয়া মই জলকীয়া আৰু নহৰু পুৰি আছোঁ আৰু এই গোটেইখিনি পুৰি হৈ যোৱাৰ পিছত মই একেলগে গোটেইখিনি মিক্সিত পেষ্ট কৰি ল'ম আৰু এয়া চাওক মই মিক্সিত গোটেইখিনি পেষ্ট কৰি দিয়াৰ পাছত মিক্সিত গোটেইখিনি পেষ্ট কৰি দিয়াৰ পাছত পুৰি থোৱা কাৰণে এটা এনেকুৱা কালাৰ আহিছে এতিয়া মই এখন কেৰাহী লৈছোঁ কেৰাহীত মিঠাতেল দিছোঁ মিঠাতেল দি পেলাই মই চিকেনৰ আলুখিনি প্ৰথমতে ফ্ৰাই কৰি লৈছোঁ
ফ্রাই করে উঠাই লৈছো আর সেই একখিনি তেলতে মই এতিয়া চিকেনখিনি অকল নিমখ আর হালধি দি পেলাই মই হানি থৈছিলো। সেই হানি থোৱা চিকেনখিনি মই ইয়াত এতিয়া ফ্রাই করে লম। অকনমান নিমখ আর অল্প হালধি দি পেলাই মই চিকেনখিনি হানি থৈছিলো, সেইখিনি মই এনে ধরনের তেলতে ফ্রাই করে লম। আর অকনমান ভজা ভজা হওয়া নিচিনার পাছত মই পুৰি থোৱা এই আদা নহৰু বিলাহী পিঁয়াজৰ যিটো পেষ্ট এতিয়া মই সেইখিনি এড কৰি দিম। এয়া চাওক মই ভালকে ভাজি ললোঁ পিঁয়াজৰ সৈতে। এতিয়া মই ইয়াত এড কৰি দিছোঁ কালৰৰ কাৰণে কাশ্মীৰী মিৰ্চ। আর আপনাদের যি যত নিজের ইচ্ছামতে মশলা এড করব পাৰে। মই জিৰা দিছোঁ, কাশ্মীৰী মিৰ্চ এড কৰিলোঁ, তাৰপাছতে মই ইয়াত এড কৰিম ধনিয়া পাউডাৰ অকণমান, আৰু মই মিট মছলা এড কৰিছোঁ। ভালকে ভাজি লব আৰু মাংসটো ভজাৰ ওপৰতেই কথা। এয়া মই নিমখ এড কৰিছোঁ, যিমান ভাজিব সিমানেই ভাল। মাংসখিনি ভালকে ভজাৰ পিছত মই ইয়াত মোৰ ফ্রাই কৰি থোৱা আলুখিনিও এড কৰি দিলোঁ। আলুখিনি সৈতে ভালকে ভাজিছোঁ, তাৰ পাছত এখিনি মই অকণমান সময় ঢাকি ৰাখিম। মাংসখিনি ঢাকনখন খুলি দিয়াৰ লগে লগে ইমান এটা ধুনীয়া গোন্ধ আহিছে, পুৰি থোৱা পিঁয়াজখিনি মছলাৰ গোন্ধ বিৰাট ধুনীয়া এটা স্মেল আহিছে আৰু কালাৰটোও বিৰাট ধুনীয়া হৈছে। এইখিনি ধুনিয়াকে ভাজ খাই অহা পাছত আমি এতিয়া টাইম আহিব ইয়াত পানী এড করা। যেহেতু কি লোকাল চিকেন পানী দিবই লাগিব, পানী দি ভালকে এখিনি সিজাব লাগিব অলপ সময়। এয়া মোৰ ধুনীয়াকৈ মাংস উতলি আছে আৰু শেষৰ ফালে মই অকণমান গৰম মছলা দিছোঁ, অকণমান ধনিয়া কুটি দিছোঁ, তাৰপাছত অকণমান উতলাই পেলাই মই গেছটো অফ কৰি দিছোঁ। বিৰাট ধুনীয়া হয় এই মাংসখিনি এনেকৈ যদি বনাই খাই পিঁয়াজটো পুৰি পেলাই, পিঁয়াজ পুৰা পিঁয়াজৰ পেষ্টৰ লগত কেতিয়াবা আপোনালোকে বনাই খাই চাবচোন, নিশ্চয় ভাল পাব খাই পেলাই। আৰু কালাৰটোৰ বিৰাট ধুনীয়া আহে মছলা দিয়াৰ আগতেই, পিঁয়াজৰ কাৰণে কালাৰটো ধুনীয়া আহে যিহেতু কি পুৰি থোৱা আছিলে। আৰু এয়া চাওক মোৰ চিকেন ৰেডি, মই এনেকৈ কাঢ়ি লৈছোঁ। আৰু মোৰ দুপৰীয়া সাজৰ লগত ভেন্দি ভাজিও আছিলে, আৰু মই ভেন্দি ভাজিখিনি, ভেন্দি ভাজি একো দেখুৱাবলগীয়া কথা নহয়, তথাপিতো মই কেনেকৈ বনাওঁ অকণমান তাকো দেখুৱাই দিছোঁ। মই ভেন্দিখিনি চাওক মই মিহি মিহিকৈ কাটি লৈছোঁ। কটাৰ পিছত মই ইয়াত এড কৰিছোঁ হালধি নিমখ, তাৰপাছত মই ইয়াত এড কৰিছোঁ অকণমান পিঠাগুড়ি, তাৰপাছত মই ইয়াত দিছোঁ বেচন, আৰু এইখিনি মই এনেকৈ গুড়ি হৈ থাকোঁতেই মিক্স কৰি লৈছোঁ। ভালকৈ গুড়িখিনি গোটেই ভেন্দিখিনিৰ লগত লাগি যোৱাকৈ মই এতিয়া এখন হেতাৰে ভালকৈ গোটেইখিনি মিক্স কৰি ল'ম। আৰু মই ইয়াত অকণমান ইয়াত চাট মছলা এড কৰিছোঁ, যিটো একদম অপশ্যনেল হয়। চাট মছলা এড নকৰিলেও কোনো কথা নাই, কিন্তু অকণমান টেঙা টেঙা ভাৱ এটা আহে, ভাল লাগে খাই পেলাই। আৰু চাওক এই ভেন্দিখিনিৰ লগত মই ধুনীয়াকৈ গুড়িখিনি সানি ললোঁ, আৰু এনেকৈ বেচন পিঠাগুড়ি দি পেলাই ভেন্দিটো সানি বনালে তেলটো কিন্তু অকণমান সৰহকৈ লাগে ভেন্দিটোত। চ' অকণমান তেল দিয়াৰ পাছত মই এইখিনি ভালকৈ ভাজি লৈছোঁ। যদি কোনোবাই এনেকৈ ভেন্দি ভাজি বনোৱা নাই তেনেহ'লে কেতিয়াবা কিন্তু বনাই খাই চাব পাৰে, বিৰাট ভাল লাগে। আৰু যিসকলে বনাই খাইছে তেনেহ'লে মোক জনাবলৈ নাপাহৰিব আপোনালোকে এনেকৈ খাই কেনেকুৱা পায়। এয়া অকণমান সময় ভাজিলোঁ আৰু এয়া চাওক আমাৰ কুৰকুৰীয়া ভেন্দি ভাজি ৰেডি। আৰু আজি মোৰ এই ছানডে লাঞ্চত আছিলে এয়াই খাৰ, এয়া মচুৰ দাইল যিটো মই নেদেখুৱালোঁ, লগতে এয়া কুৰকুৰীয়া ভেন্দি ভাজি, আৰু আমাৰ পুৰা পিঁয়াজ বিলাহীৰ চিকেন কাৰী। তেনেহ'লে কেনেকুৱা লাগিলে আজি মোৰ এই ছানডে লাঞ্চৰ ভিডিঅ'টো মোক জনাবলৈ নাপাহৰিব। যদি কিবা অলপমান হ'লেও জানি ভাল লাগিলে তেনেহ'লে লাইক কৰিব ভিডিঅ'টো, আৰু যিসকলে এতিয়াও মোক ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব, লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু কাষতে থকা বেল আইকনটো হিট কৰি দিব। আকৌ লগ পাম আন এটা ৰেচিপিৰ সৈতে। মোৰ এই ভিডিঅ'টো আজি শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।